আসসালামুআলাইকুম গাইজ, ওয়েলকাম বেক টু মাই চেনেল কাকলি ব্লগ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি আপোনালোকৰ ওচৰত মই নতুন ভিডিঅ' লৈ আহিছোঁ। এইটো হৈছে পেটিকোট কাটিং আৰু ষ্টিচিং কেনেকৈ কৰিব পাৰি ইয়াকে। আৰু মোৰ ইয়াতে 2 মিটাৰতো কম ফেব্ৰিক আছে। মই এনেকৈ 4 ফ'ল্ডত ফ'ল্ড কৰি ল'ম আৰু যিটো ফেব্ৰিকৰ খোলা চাইড এইটো মোৰ ফালে লৈছোঁ আৰু এনেকৈ মই 5 ইঞ্চত মাৰ্ক কৰি ল'ম। এইটো বেল্ট বনোৱাৰ কাৰণে মই 5 ইঞ্চত মাৰ্ক কৰি ল'ম। 2 ইঞ্চ বেল্ট হ'ব আৰু হাফ ইঞ্চ মই চিলাইৰ কাৰণে লৈ এনেকৈ মই কাটি ল'ম বেল্টটো। আৰু এতিয়া মই বেল্টৰ কমৰৰ চাইজ যিমান আছে আপোনাৰ তাতকৈ 2 ইঞ্চ এক্সট্ৰা লৈ এনেকৈ কাটিং কৰি ল'ম বেল্টটো। আৰু এতিয়া পেটিকোটৰ লেন্থ মাৰ্ক কৰিম। আমি বেল্ট লোৱা আছে, আমাৰ 2 ইঞ্চ বেল্ট লোৱা আছে। সো 2 ইঞ্চ এক্সট্ৰা ওপৰত আমি ৰাখি এনেকৈ পেটিকোটৰ লেন্থ মাৰ্ক কৰিম আৰু 1 ইঞ্চ এইফালে ল'ম, এক্সট্ৰা ল'ম আমি ফ'ল্ড কৰাৰ কাৰণে। আৰু এনেকৈ লাইন এটা টানি ল'ম আৰু এইটো এক্সট্ৰা ফেব্ৰিকটো কাটি ল'ম এতিয়া। আৰু এতিয়া আমি কমৰৰ মাপক 8 দি ডিভাইড কৰি ইয়াতে যিমান হ'ব আৰু 1 ইঞ্চ এক্সট্ৰা লৈ এনেকৈ মাৰ্ক কৰি ল'ম। আৰু এইফালে ইয়াতে মাৰ্ক কৰিম, সেম একে মাৰ্ক ইয়াতেও কৰিম। এই দুটা মাৰ্ককে এনেকৈ লাইন টানি ল'ম, এনেকৈ মিলাই লাইন টানি ল'ম। আৰু এতিয়া এই মাৰ্কটোতে কাটিং কৰি ল'ম মই। আৰু এতিয়া চাওক, ইয়াক এনেকৈ ফ'ল্ড কৰিম, এই কলিবিলাক এনেকৈ ফ'ল্ড কৰিম আৰু যিটো তেৰামেৰা আছে এইটো মই ধুনীয়াকৈ কাটিং কৰি ল'ম। এইটো আগতে কাটিং কৰিলে আমাৰ চিলাই কৰাৰ সময়ত প্ৰব্লেম নহ'ব। চিলাই কৰাৰ সময়ত ফিনিচিং কৰি চিলাই কৰিব পাৰিম আমি। আৰু এতিয়া চাওক, ইয়াতে আমাৰ 4টা কলি আছে, ইয়াতে 2টা কলি আছে। এই 2টা কলিৰ ওপৰত এইটোক ৰাখি আমি এই দুটাও অলপ চিধা কৰি ল'ম। যিখিনি কাপোৰ এক্সট্ৰা আছে সেইখিনি আমি চিধা কৰি ল'ম। এতিয়া কাটিং আমাৰ শেষ হৈ গ'ল, বেল্ট আৰু এইটো কলিবিলাক। এতিয়া আমি ষ্টিচিং কৰিম। প্ৰথমতে আমি ডাঙৰ কলিটোৰ লগত এটাকে সৰু কলি এনেকৈ চিলাই লগাই ল'ম। এটা কলি জইণ্ট লগোৱা হৈ গ'ল, ঠিক এইফালে আৰু এটা কলি এনেকৈ জইণ্ট লগাই ল'ম। চাওক, এতিয়া ইয়াতে 3টা কলি আছে, 3টা কলি আমি জইণ্ট লগাই লৈছোঁ আৰু 3টা কলি বেলেগকৈ জইণ্ট লগাই ল'ব লাগিব। এনেকৈ জইণ্ট লগাই লৈছোঁ আৰু মই ইণ্টাৰলক কৰি লৈছোঁ। আৰু এই দুটাৰ আমি এটা ছাইড জইণ্ট লগাই ল'ম। এতিয়া চাওক, এইফালে জইন কৰাৰ আগতে মই প্ৰথমতে 6 ইঞ্চত মাৰ্ক কৰিম ইয়াতে। আৰু এতিয়া এইখিনি মই ফ'ল্ড কৰি ল'ম, ফ'ল্ড কৰি চিলাই এটা লগাই দিম। আৰু এইফালেও আৰু আকৌ ফ'ল্ড কৰি চিলাই লগাই দিম। এতিয়া চাওক, লগতে বেল্টটোক চিলাই লগাই ল'ম। বেল্টৰ 2টা ছাইড এনেকৈ চিলাই লগাই ল'ম আৰু এইফালে এটা ছাইডত চিলাই লগাই ল'ম। এতিয়া চাওক, পেটিকোট আৰু বেল্টটোক মই এনেকৈ পিন লগাই লৈছোঁ। এতিয়া পিনবিলাক ৰিমুভ কৰি এনেকৈ চিলাই এটা লগাই দিম প্ৰথমতে। আৰু এতিয়া বেল্টটোক এনেকৈ ফ'ল্ড কৰি
আৰু চিলাই এটা লগাই দিম। আৰু আপোনালোকে যদি এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' চাব বিচাৰে তেনেহ'লে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ এটা কৰি দিব। আৰু এতিয়া আমি ইয়াতে এটা চিলাই লগাই দিম। আৰু ইয়াতে মই ইণ্টাৰলক লগাই ল'ম। আৰু এতিয়া আমি বটামটো ফল্ড কৰিম। ইয়াতে যিখিনি মাৰ্ক কৰা আছে আমাৰ বটামৰ কাৰণে যিখিনি এক্সট্ৰা কাপোৰ লৈছোঁ এইখিনি আমি ফল্ড কৰি ল'ম। এনেকৈ ফল্ড কৰি ইয়াতে চিলাই লগাই দিব লাগিব। গোটেইখিনিতে আমি ধুনীয়াকৈ চিলাই লগাই দিম আৰু আমাৰ পেটিকোট ৰেডি হৈ গ'ল। ভিডিঅ' চোৱাৰ কাৰণে থেংক ইউ। বাই বাই।